নমস্কাৰ আজি আমি আলোচনা কৰিম ডেস্কটপ বা ল্যাপটপ কম্পিউটাৰ এটাৰ হাৰ্ডৱেৰ কনফিগাৰেশ্যন কেনেদৰে চাব পাৰি অৰ্থাৎ কম্পিউটাৰ এটাত ব্যৱহাৰ হৈ থকা অপাৰেটিং সিস্টেম মাইক্ৰ'প্ৰচেছৰ RAM হাৰ্ড ডিস্ক মাদাৰবোৰ্ড গ্ৰাফিক্স কাৰ্ড সাউণ্ড কাৰ্ড আদিৰ সকলো তথ্য কেনেদৰে কম্পিউটাৰটোত চাব পাৰি কম্পিউটাৰ এটাৰ হাৰ্ডৱেৰ কনফিগাৰেশ্যন বা কম্পিউটাৰটোত ব্যৱহাৰ হৈ থকা সকলো ডিভাইচৰ বিষয়ে জানিবৰ বাবে আমি ব্যৱহাৰ কৰিম উইন্ডোজৰ সিস্টেম ইনফৰমেশ্যন এপ্লিকেশ্যনটো এই সিস্টেম ইনফৰমেশ্যন এপ্লিকেশ্যনটো ওপেন কৰিবৰ বাবে উইন্ডোজৰ সাৰ্চ বা ৰান প্ৰগ্ৰামটো উলিয়াই তাত লিখিব লাগিব msinfo32 মই ৰান প্ৰগ্ৰামটো উলিয়াবৰ বাবে উইন্ডোজ R কিটো প্ৰেছ কৰিছো আৰু ইয়াত লিখিছো msinfo32 আৰু ওকে ক্লিক কৰিছো আমি স্ক্ৰিনত সিস্টেম ইনফৰমেশ্যন এপ্লিকেশ্যনটো দেখা পাইছো এই সিস্টেম ইনফৰমেশ্যন এপ্লিকেশ্যনটোৰ সিস্টেম সামাৰীৰ জৰিয়তে আমি এই কম্পিউটাৰটোৰ বিভিন্ন ডিটেইলছ ইয়াত দেখা পাইছো আমাৰ ইয়াত প্ৰথমতে আছে অপাৰেটিং সিস্টেম নেম তাৰ পিছত ইয়াৰ অপাৰেটিং সিস্টেমৰ ভাৰ্চনটো দিয়া আছে ইয়াৰ পিছত আছে কম্পিউটাৰটোৰ ম্যানুফ্যাকচাৰাৰ নেম মডেল নেম প্ৰচেছৰ আমাৰ এই কম্পিউটাৰত কি ব্যৱহাৰ হৈ আছে হেতু আমি ইয়াত দেখা পাইছো BIOS ভাৰ্চন আমি ইয়াত দেখা পাইছো উইন্ডোজ ডাইৰেক্টৰী সিস্টেম ডাইৰেক্টৰী আদি আমি ইয়াত দেখা পাইছো লগতে RAMৰ কেপাসিটিও আমি ইয়াত দেখা পাইছো এই সিস্টেম সামাৰীৰ জৰিয়তে আমি কম্পিউটাৰটোৰ বিভিন্ন তথ্য চাব পাৰো এই সিস্টেম সামাৰীৰ তলত আমি তিনটা অপচন দেখা পাইছো প্ৰথমটো হ'ল হাৰ্ডৱেৰ ৰিসোৰ্সেছ ইয়াৰ পিছত আছে কম্পোনেন্টছ আৰু একেবাৰে শেষত আছে সফটৱেৰ এনভায়ৰনমেন্ট ইয়াৰে এই কম্পোনেন্ট অপচনটো ব্যৱহাৰ কৰি আমি আমাৰ কম্পিউটাৰৰ ডিটেইলছ কনফিগাৰেশ্যন জানিব পাৰো ইয়াৰ প্ৰথম অপচনটো হ'ল মাল্টিমিডিয়া ইয়াৰ জৰিয়তে আমি অডিও আৰু ভিডিওৰ ডিটেইলছ জানিব পাৰো ইয়াৰ পিছত আছে CD ROM ইয়াত আমি CD ROMত ক্লিক কৰিলে আমাৰ কম্পিউটাৰত ব্যৱহাৰ হৈ থকা CD বা DVD ROMৰ বিষয়ে জানিব পাৰিম ইয়াৰ তলত আছে সাউণ্ড ডিভাইচত আমি ক্লিক কৰিলে আমাৰ কম্পিউটাৰত ব্যৱহাৰ হৈ থকা সাউণ্ড কাৰ্ডটোৰ বিষয়ে জানিব পাৰিম ইয়াৰ তলত আছে ডিসপ্লে এই ডিসপ্লে অপচনটোৰ জৰিয়তে আমি আমাৰ কম্পিউটাৰত ব্যৱহাৰ হৈ থকা গ্ৰাফিক্স কাৰ্ডটোৰ বিষয়ে তথ্য জানিব পাৰিম ইয়াত আমি আমাৰ গ্ৰাফিক্স কাৰ্ডটোৰ সকলো তথ্য দেখা পাইছো ইয়াৰ তলত আছে ইনফ্ৰাৰেড আমাৰ কম্পিউটাৰত ইনফ্ৰাৰেড ডিভাইচ একো ব্যৱহাৰ হৈ থকা নাই ইয়াৰ তলত আছে ইনপুট এই ইনপুটত ক্লিক কৰিলে আমি ইয়াত কিবোৰ্ড আৰু পইন্টিং ডিভাইচ দেখা পাইছো এতিয়া মই কিবোৰ্ডত ক্লিক কৰি আমাৰ কিবোৰ্ডটোৰ বিষয়ে সকলো তথ্য ইয়াত চাব পাৰিছো আৰু ইয়াৰ তলত থকা পইন্টিং ডিভাইচত ক্লিক কৰিলে আমি আমাৰ মাউস বা টাচপেডৰ সকলো তথ্য জানিব পাৰিম ইয়াৰ তলত আছে মডেম আমাৰ কম্পিউটাৰত কোনো ধৰণৰ মডেম কানেক্ট হৈ থকা নাই যদি কম্পিউটাৰত মডেম কানেক্ট হৈ থাকে তেন্তে মডেমৰ ডিটেইলছখিনি আমি ইয়াৰ জৰিয়তে চাব পাৰিম ইয়াৰ তলত আছে নেটৱৰ্ক এই নেটৱৰ্ক অপচনটোৰ জৰিয়তে কম্পিউটাৰ এটাৰ সকলো নেটৱৰ্ক ডিটেইলছ আমি জানিব পাৰো ইয়াৰ তলত আছে পোৰ্ট কম্পিউটাৰত ব্যৱহাৰ হৈ থকা সিৰিয়েল বা প্যাৰেলেল পোৰ্টৰ বিষয়ে জানিবলৈ ইয়াত থকা সিৰিয়েল আৰু প্যাৰেলেল অপচনত ক্লিক কৰিব লাগিব আমাৰ সিৰিয়েল আৰু প্যাৰেলেল পোৰ্টত একো ডিভাইচ কানেক্ট হৈ থকা নাই হে ইয়াত একো তথ্য আমি দেখা পোৱা নাই ইয়াৰ তলত আছে ষ্টৰেজ এই ষ্টৰেজ অপচনটোৰ জৰিয়তে আমি আমাৰ কম্পিউটাৰটোত লাগি থকা হাৰ্ড ডিস্ক ড্ৰাইভৰ সকলো তথ্য ইয়াৰ পৰা আমি চাব পাৰিম প্ৰথম অপচনটো হ'ল ড্ৰাইভছ অপচনত ক্লিক কৰাৰ লগে লগে আমি আমাৰ কম্পিউটাৰ হাৰ্ড ডিস্কৰ গোটেইকেইটা ড্ৰাইভৰ ডিটেইলছ আমি ইয়াত দেখা পাইছো ইয়াৰ পিছত আছে ডিস্ক আমাৰ হাৰ্ড ডিস্কটোৰ পাৰ্টিশন সিলিন্ডাৰ সেক্টৰ ট্ৰেক আদিৰ বিষয়ে জানিব পাৰিম ইয়াৰ পিছত আছে SCSI ইয়াত আমি মাইক্ৰ'ছফ্ট ষ্টৰেজ স্পেচ কন্ট্ৰলাৰৰ তথ্যখিনি চাব পাৰিম ইয়াৰ তলত আছে IDE ইয়াৰ তলত থকা IDE অপচনটোত ক্লিক কৰি আমি IDEৰ তথ্যখিনি চাব পাৰিম ইয়াৰ পিছৰ অপচনটো হ'ল প্ৰিন্টিঙত ক্লিক কৰাৰ লগে লগে আমি আমাৰ কম্পিউটাৰটোত কানেক্ট হৈ থকা সকলো প্ৰিন্টাৰৰ ডিটেইলছ দেখা পাম ইয়াৰ পিছত আছে প্ৰবলেম ডিভাইচেছ এই প্ৰবলেম ডিভাইচেছ অপচনটোৰ জৰিয়তে আমাৰ কম্পিউটাৰত যদি কোনো ডিভাইচ ইৰৰ হৈ থাকে তেন্তে সেই ইৰৰ হৈ থকা ডিভাইচৰ বিষয়ে তথ্য আমি এই প্ৰবলেম ডিভাইচেছ অপচনটোৰ জৰিয়তে চাব পাৰো ইয়াৰ পিছত আছে USB এই USB অপচনটোৰ জৰিয়তে আমি আমাৰ কম্পিউটাৰটোত থকা USB পোৰ্টৰ বিষয়ে জানিব পাৰো এইখিনি আছিল এটা কম্পিউটাৰ হাৰ্ডৱেৰ কনফিগাৰেশ্যন উইন্ডোজৰ সিস্টেম ইনফৰমেশ্যন এপ্লিকেশ্যন ব্যৱহাৰ কৰি এটা কম্পিউটাৰৰ হাৰ্ডৱেৰ কনফিগাৰেশ্যন কেনেদৰে চাব পাৰি আমি শিকিলো আজিলৈ ইয়াতে সামৰিছো যদি ভিডিঅ'টোত বৰ্ণনা কৰা কৌশলটো ভাল লাগিছে তেন্তে ভিডিঅ'টো লাইক কৰিব আৰু কম্পিউটাৰ মোবাইল বা ইন্টাৰনেটৰ বিভিন্ন কৌশল জানিবলৈ এই চেনেলটো সাবস্ক্ৰাইব কৰিব ধন্যবাদ